নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ খুব কম দিনৰ ভিতৰতে বি টি আৰত নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ বিজ্ঞাপন প্ৰকাশ পাব মাঘ বিহুৰ পিছতে বিজ্ঞাপন প্ৰকাশ পোৱাৰ যথেষ্ট সম্ভাৱনা আছে ইতিমধ্যে বি টি আৰ প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়াও এই কথা সাৰকৈ আহিয়ে আছে যদি সকলো ঠিকে ঠাকে থাকে তেতিয়াহ'লে মাঘ বিহুৰ পিছতে বি টি আৰত নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ কাৰণে বিজ্ঞাপন প্ৰকাশ পাব আৰু যিটো মানে কি বহুদিনীয়া প্ৰতীক্ষাৰ অন্ত পেলাই বা বহুদিন অপেক্ষা কৰি থকা হৈছে বহু বছৰ ধৰি তীত প্ৰাৰ্থীসকলৰ কাৰণে নিযুক্তি প্ৰক্ৰিয়া অহা হোৱা নাই তেনেকে যিটো নিযুক্তি প্ৰক্ৰিয়া হ'বলৈ গৈ আছে এইটো এটা বহুত বেছি গুৰুত্বপূৰ্ণ হয় ইতিমধ্যে বি টি আৰ চৰকাৰৰ ফালৰ পৰাও এই কথাষাৰ জনাই থকা হৈছে আৰু সকলো ঠিকে ঠাকে থাকিলে হয়তো মাঘ বিহুৰ পিছত বি টি আৰৰ কাৰণে যিসকল বি টি আৰৰ বাসিন্দা সেই বি টি আৰ প্ৰাৰ্থীসকলৰ কাৰণে নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ কাৰণে বিজ্ঞাপন প্ৰকাশ পাব আৰু তেতিয়া হয়তো বহুসংখ্যক প্ৰাৰ্থীয়ে নিযুক্তি পাবলৈ সক্ষম হ'ব আৰু সেই ভাল দিনটিলৈ আমি অপেক্ষা কৰিছোঁ আৰু আমি বি টি আৰ চৰকাৰক দাবী জনাইছোঁ যে সোনকালে পদকেইটি মুকলি কৰি দিয়ক যাতে বি টি আৰৰ যিখিনি টেট পাছ কৰি বহি থকা প্ৰাৰ্থী আছে সেইসকল প্ৰাৰ্থীয়ে যাতে সোনকালে নিযুক্তি পাবলৈ সক্ষম হয় ইয়াৰ লগে লগে এটা বহুত ডাঙৰ প্ৰশ্ন একেদিন আমি দেখিবলৈ পাই আহি আছোঁ বা বহুতে কমেণ্টচযোগে সুধি আছে বা পাৰ্চনেলি সুধি আছে যে বি টি আৰত এন আই এছৰ প্ৰাৰ্থীসকল এপ্লিকেবল হ'ব নেকি তেওঁলোকক আবেদন কৰাৰ সুযোগ দিব নেকি বা তেওঁলোকে নিযুক্তি প্ৰক্ৰিয়াত আবেদন কৰিবলৈ সুযোগ পাব নেকি বা তেওঁলোকে এন আই এছৰ চাৰ্টিফিকেটৰ জৰিয়তে চাকৰি পাবলৈ সক্ষম হ'ব নেকি এইটো বিষয় কিন্তু গুৰুত্বপূৰ্ণ বিষয় যিহেতু ছিক্স শ্বিডুল এৰিয়া বি টি আৰ গতিকে এনে ক্ষেত্ৰত এন আই এছক অগ্ৰাধিকাৰ দিব নেকি বা এন আই এছক সুযোগ দিব নেকি এইটোলৈ এইকেইদিন বহু বহুলভাৱে চৰ্চিত হৈ আছে এতিয়া সেই বিষয়টোৱে আমি আলোচনা কৰিব বিচাৰিছোঁ মহামান্য উচ্চতমেলাই যিটো আঠাইছ নৱেম্বৰত ৰায়দান দিলে যে ওঠৰ মহীয়া এন আৰ এছৰ কোৰ্চটো দুবছৰীয়া কোৰ্চৰ সৈতে সমপৰ্যায় নহয় তাৰপিছতে এন আৰ এছৰ প্ৰাৰ্থীসকল মাত হাহাকাৰ লাগে আৰু তাৰ কাৰণে ইতিমধ্যে বহুত মানে কষ্ট কৰি থকা হৈছে যে এন আৰ এছৰ চাৰ্টিফিকেটখন তাতে ভেলিড হয় ইতিমধ্যে প্ৰাৰ্থীসকলে বহুত কষ্ট কৰি আছে চৰকাৰক দাবী জনাই আহি আছে গুৱাহাটী পৰ্যন্ত যাবলগীয়া হৈছে এন আৰ এছৰ অফিচলৈকে যাবলগীয়া হৈছে তেনেক্ষেত্ৰত অসমত যি সেই সময়তে নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ বিজ্ঞাপন মুকলি কৰি দিলে আৰু সেই বিজ্ঞাপনত এন আই এছৰ প্ৰাৰ্থীসকলক অগ্ৰাহ্য কৰিলে বা তেওঁলোকক আবেদন কৰিব লিখিতভাৱে নিদিয়ে বুলি নটিছ আকাৰে জনালে যদিও আবেদন কৰিব পাৰে বুলি কৈছে তেনেক্ষেত্ৰত অনিশ্চয়তাৰ গঢ়ত এতিয়াও আছে তাৰ সমান্তৰালকৈ বি টি আৰটো যিহেতু বিজ্ঞাপন প্ৰকাশ কৰাৰ যথেষ্ট সম্ভাৱনা আছে আৰু ইতিমধ্যে আমি জানিব পাই আহিয়েছোঁ খুব কম দিনৰ ভিতৰতে প্ৰকাশ পাব তেনেক্ষেত্ৰত এন আই এছৰ প্ৰাৰ্থীসকলৰ কি হ'ব বা এন আই এছ এ প্ৰাৰ্থীসকলক অগ্ৰাধিকাৰ দিব নেকি যিহেতু চিট চিডুল এৰিয়া তেনেক্ষেত্ৰত এন এছৰ প্ৰাৰ্থীসকল আগৰ নিচিনাকৈ আবেদন কৰিব পাব নেকি তেওঁলোকে চিলেকশ্যন হ'ব নেকি এতিয়া কথাটো হ'ল এইটো বিষয় খুব গুৰুত্বপূৰ্ণ বিষয় এইকাৰণে বিষয় যে যদিহে অসমত নোৱাৰে তেতিয়াহ'লে কিন্তু বি টি আৰতো নোৱাৰে এইটো সম্পূৰ্ণৰূপে অল ইণ্ডিয়াতে ভেলিড হয় যিহেতু ছুপ্ৰিম ক'ৰ্টৰ এইটো ৰায় গতিকে সুপ্ৰিম কোৰ্টৰ ৰায় বুলি ক'লে বি টি আৰ বুলি কোনো কথা নাই আৰু শিক্ষা বিভাগটো যিহেতু এন চি টিৰ ফালৰ পৰা কৰা হয় যিখিনি ৰুলচ ৰেগুলেশ্যন বান্ধি দিয়া হয় বা অসমত যিহেতু ইতিমধ্যে এন এছ অ প্ৰাৰ্থীসকলক বাতিল কৰিলে যেতিয়ালৈকে এন এছ অ' প্ৰাৰ্থীসকলৰ কাৰণে গেজেট প্ৰকাশ নহয় তেওঁলোকে আবেদন কৰিব নোৱাৰিব বুলি ইতিমধ্যে কয় তেনেক্ষেত্ৰত বি টি আৰতো এই ক্ষেত্ৰত এন আৰ এছ অ' প্ৰাৰ্থীসকলে নোৱাৰে গতিকে যিসকলে ভাবি আছে যে পাৰিম পাৰিম বুলি কয় তেওঁলোকক অসম চৰকাৰে যেনেকৈ লিখি দিছে হয়তো তেনেকৈ ন'টিছ আকাৰে জনাই দিব আবেদন কৰিব পাৰিব আবেদনত কোনো বাধা নাই তেনেকুৱা চিলেকশ্যন কৰে নকৰে সেইটো পিছৰ কথা আৰু চিলেকশ্যন কৰিলেও সেইটো কি চিষ্টেমত কৰে সেইটো পিছত গম পোৱা যাব গতিকে এই মুহূৰ্তত বিত্তীয় যিখিনি এন আৰ এছৰ প্ৰাৰ্থী আছে সেইসকলৰ প্ৰাৰ্থীক জনাব বিচাৰিছে বিটিয় যদিহে শিক্ষক নিযুক্তিৰ কাৰণে বিজ্ঞাপন প্ৰকাশ কৰে তেনেকৈ অসমৰ দৰেকেই প্ৰকাশ পাব যে অসমত যেনেকৈ এন এছ অ' প্ৰাৰ্থীসকলক দুবছৰ কৰ্চৰ লয় অসমৰ পৰ্যায় নহয় বুলি কয় আবেদন কৰিব নিদিলে তেনেক্ষেত্ৰত বি টি আৰতো তেনেকুৱাই হ'ব ইয়াত ছিক্স চিডুল এৰিয়া হ'লেও কিন্তু কিছুমান ক্ষেত্ৰত নোৱাৰে কাৰণ এইটো হ'ল সুপ্ৰিম ক'ৰ্টৰ ন্যায় মানে কি যিটো ছুপ্ৰিম কোৰ্ট জাজমেণ্ট দিলে সেই জাজমেণ্টটোৰ কোনেও ওপৰত হ'ব নোৱাৰে তেনেক্ষেত্ৰত বি টি আৰতো নোৱাৰে এতিয়া কথাটো হ'ল বি টি আৰ প্ৰাৰ্থীসকলে কি কৰিব আপোনালোকে বহি থাকিব নালাগে এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰীৰ সৈতে আলোচনা কৰাৰ কাৰণে আগবাঢ়ক যাতে আমাৰ বা আপোনালোকৰ যিটো এন আই এছৰ সমস্যা হৈ আছে সেই সমস্যাটোৰ কাৰণে যাতে চৰকাৰে দৃষ্টিগোচৰ কৰে কেনেকৈ আবেদন কৰাৰ কাৰণে চৰকাৰে সহযোগ কৰিব পাৰে এই ক্ষেত্ৰত প্ৰত্যেকেই বি টি আৰ প্ৰাৰ্থীসকলেও আগবাঢ়িব লাগিব যেনেকৈ অসমৰ প্ৰাৰ্থীসকলে লাগি আছে তেনেকৈ বি টি আৰৰ যিখিনি এন আই এছৰ প্ৰাৰ্থী আছে সেইখিনিও লাগি লাগিব লাগিব বি টি আৰ প্ৰধান প্ৰমোদ বৰ ডাঙৰে হয়তো এইটো বিষয় মানে কি যেনেকৈ পৰা পৰা যায় তেনেকৈ মানে আলোচনা কৰিব আপোনালোকে লাগিব যাতে এই ক্ষেত্ৰত প্ৰমোদ বড়ো ডাঙৰীয়াইও অসম চৰকাৰক হেঁচা প্ৰয়োগ কৰে বা অসম চৰকাৰেও যেতিয়া এইবোৰ হেঁচা পাই থাকিব তেতিয়া যাতে ভাৰত চৰকাৰে হয়তো এইটো আলোচনা কৰে আৰু তেতিয়া আলোচনা কৰে ভাৰত চৰকাৰে হয়তো এন এছৰ প্ৰাৰ্থীসকলক সপক্ষে ৰায়দান দিবলৈ বা তেওঁলোকৰ চিন্তা কৰিবলৈ আগবাঢ়ি আহিব গতিকে বি টি আৰ যিখিনি প্ৰাৰ্থী আছে আপোনালোকে একগোট হওক আৰু একগোট হৈ কিনে প্ৰমোদ বড়ো ডাঙৰীয়াক থৈ দি মেম মুখ্যমন্ত্ৰীক দিয়াৰ ব্যৱস্থা কৰক যাতে আগন্তক যি নিযুক্তি প্ৰক্ৰিয়া হ'বলৈ গৈ আছে তেনেক্ষত যাতে আপোনালোকেও সুবিধা পায় যে তেনেকুৱা আপোনালোকে আবেদন কৰিব লাগিব ঘৰত বহি থাকিলে নহ'ব কাৰণ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটখন আপোনাৰ ব্যক্তিগত বস্তু তেনেক্ষেত্ৰত আপোনাৰ কাৰণে যে কোনোবাই যুঁজিব বা আপোনাৰ কাৰণে যে কোনোবাই লাগিব সেইবোৰে আপোনালোক ভাবি নাথাকিব ইতিমধ্যে অসমৰ তথা বিহাৰৰে হওক বা অন্য ৰাজ্যৰ প্ৰাৰ্থী হওক যেনেকৈ লাগি আছে এক্টিভলি তেতিয়া আপোনালোকেও লাগিব এতিয়াৰে পৰা লাগিব যিহেতু বিজ্ঞাপন খুব কম দিনৰ ভিতৰতে প্ৰকাশ পোৱাৰ যথেষ্ট সম্ভাৱনা আছে হয়তো বিহুৰ পিছতে প্ৰকাশ পাব তেনেক্ষেত্ৰত কেনেকৈনো আবেদন কৰিব বা আপোনালোকে কেনেকৈ চিলেকশ্যন হ'ব পাৰে সেইখন আপোনালোকে আলোচনাৰ কাৰণে আগবাঢ়ক কথাখিনি বিবেচনা বিবেচনা কৰাৰ কাৰণে আপোনালোকে মেম'ডম দিয়ক বহুত ত্যাগ চিকাৰ কৰি যিহেতু আপোনালোকে চাৰ্টিফিকেট মাৰ্কশ্বিট লৈছে তেনেক্ষেত্ৰত আপোনালোকে এই সুবিধাখন কিয় হেৰুৱাব আৰু এইবাৰ যদি বিত্তীয় শিক্ষক যদি আপোনালোকে আবেদন কৰিব নাপায় বা নিদিয়ে হয়তো আৰু বহু বছৰ লাগি যাব বি টি আৰ শিক্ষক নিযুক্তি হওঁতে এইবাৰ এটা সুযোগ আহিছে যিসকলে ডেট পাছ কৰি বহি আছে নিয়ক গতিকে আপোনালোকে এতিয়া এক্টিভ হ'ব লাগিব ঘৰত বহি থাকিলে নহ'ব অসমৰ বাকী প্ৰাৰ্থীসকল যেনেকৈ লাগি আছে তেনেকুৱা আপোনালোকক লাগিব লাগিব যিহেতু বি টি আৰ এটা পাৰ্ট হয় ছিক্স এৰিয়া ইয়াত মানে কি স্পেচিয়েলি নিযুক্তি প্ৰক্ৰিয়া হয় শিক্ষা বিভাগৰ গতিকে এইটো বি টি আৰ চৰকাৰৰ ওপৰতো বহুত বেছি ডিপেণ্ড কৰিব আপোনালোকে বি টি আৰ চৰকাৰৰ হয়তো আলোচনা কৰাৰ কাৰণে আগবাঢ়ক হয়তো আপোনালোকৰ ভালদিন আহিব পাৰে কিন্তু যে আপোনালোকে ভাবিব নালাগে যে বি টি আৰত পাৰিব নেকি কিন্তু অসম চৰকাৰে যেনেকৈ মানে কি নিয়েছো অকণমান লিখিত আকাৰে জনাই দিছে যে অথমীয়া কৰ্চটো দুপজৰ কৰ্জৰ সমপ নহয় গতিকে তেনেক্ষেত্ৰত আপোনালোকে আবেদন কৰিব নোৱাৰবা বিৰত থাকিব লাগিব তেনেধৰণৰ বি টি আৰটো সেইটোৱে হ'ব গতিকে ইয়াত বেলেগ নহয় গতিকে আপোনালোক পজিটিভ ভাবিব নালাগে এইটো নিগেটিভেই হ'ব না নোৱাৰে গতিকে কেনেদৰে আগবাঢ়িলে আপোনালোকে সফল হ'ব পাৰিব আপোনালোকে চিন্তা চৰ্চা কৰক অসমৰ প্ৰাৰ্থীসকল যেনেকৈ তেওঁলোকৰ সৈতে আলোচনা কৰক কেনেকৈ আগবাঢ়িলে বি টি আৰতো নিযুক্তি পাব পাৰি অসমৰো কিন্তু প্ৰাৰ্থীসকলক আবেদন কৰিব দিছে এন আৰ এছৰ প্ৰাৰ্থীসকলক কিন্তু চিলেকশ্যন পিছত কি কৰে কি নকৰে সেইটো পিছৰ কথা গতিকে আপোনালোকে যাতে আবেদন কৰিব পায় সেইটো কথা আলোচনা কৰক এইখিনিয়ে বহুতে সুধি আহিছিল বি টি আৰত একচেপ্ট হ'ব নেকি কিন্তু সেইটো সেইটোও নহয় এইখিনিয়ে ধন্যবাদ জয় অসম